জাতীয় বিদ্যালয়ৰ মহাইজানৰ ভাল ফলাফলৰ বাবে আটাইকেইজন ছাত্ৰ ছাত্ৰীক বিদ্যালয়ৰ ফালৰ পৰা সম্বৰ্ণনা জনোৱা হয়। এই বৰ্ষৰ বিদ্যালয়খনৰ পৰা আঠজন ছাত্ৰ ছাত্ৰীয়ে হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হৈ আটাইকেইজনে ভাল ফলাফল দেখুৱাবলৈ সক্ষম হৈছে। জৰাজীৰ্ণ বিদ্যালয় পৰিৱেশৰ মাজতো আঠজন ছাত্ৰ ছাত্ৰীৰ ভিতৰত ৰাতুল দাস নামৰ এজনে ডিষ্টিংচন লাভ কৰাৰ লগতে চাৰিজনে ষ্টাৰ, এজনে অংকত লেটাৰ আৰু বাকী কেইজনে প্ৰথম স্থান লাভ কৰিবলৈ সক্ষম হয়। স্থানীয় ৰাইজৰ আৰু সুৰহিত ব্যক্তিৰ আৰ্থিক সাহাৰ্যৰে পৰিচালনা কৰা বিদ্যালয়খনৰ প্ৰধান শিক্ষক বিপুল বৰাই চৰকাৰী কোনো অনুদান নোপোৱাত দুখ প্ৰকাশ কৰে। পঢ়াৰ ক্ষেত্ৰত মানে তেওঁলোকক আমি পাঠসমূহ খৰচমাৰি পঢ়াবলৈ যত্ন কৰোঁ। বিশেষকৈ তেওঁলোকক আমি মুখস্থ বিদ্যাৰ পৰা আঁতৰাই ৰাখিছিলোঁ যে পাঠসমূহ তেওঁলোকে পুংখানুপুংখভাৱে অধ্যয়ন কৰিছিল, সেইকাৰণে তেওঁলোকে ভিতৰুৱা প্ৰশ্নসমূহ ভালদৰে লিখিব পাৰিছিল। আৰু এই ক্ষেত্ৰত মোৰ সহকৰ্মী শিক্ষক আৰু শিক্ষয়িত্ৰীসকলে যথেষ্ট কষ্ট স্বীকাৰ কৰিছে তেওঁলোকৰ কাৰণে। আৰু ছাত্ৰ ছাত্ৰীসকলে অধ্যয়ন কৰিছিল, বিষয়ে মই ছাৰহঁতৰ লগত আলোচনা কৰিছিল, যিখিনি বুজি পোৱা নাছিল সেইখিনি তেওঁলোকে ছাৰ বাইদেউক সুধিছিল, তেনেদৰে অধ্যয়ন কৰিছিল। আৰু যিহেতু আপুনি দেখিছে আমাৰ পিছপৰা অঞ্চলত ইয়াত টিউশ্যনৰ যথেষ্ট অসুবিধা থাকে আৰু তেওঁলোকে টিউশ্যনৰ ইমান সুবিধাও নাপায়, গতিকে বিদ্যালয়ৰ পৰা তেওঁলোকে যিখিনি শিকিছিল সেইখিনি অধ্যয়ন কৰিয়ে তেওঁলোকে এই ফলাফল লাভ কৰিছে বুলি ভাবিছোঁ। আৰু ইয়াৰ বাবে মই ছাত্ৰ ছাত্ৰীসকলৰ লগতে তেওঁলোকৰ অভিভাৱক আৰু মোৰ সহকৰ্মীসকলক ধন্যবাদ জনাইছোঁ। স্কুলখনৰ পৰা কিমানজনে পৰীক্ষা দিছিলে? এইবাৰ আমাৰ তৃতীয় বেটছ, এইবাৰ আমাৰ আঠজন আছিল। ফলাফল এগৰাকীয়ে ডিষ্টিংচন লাভ কৰিছে, বাকী তিনিজনে ষ্টাৰ মাৰ্ক লাভ কৰিছে আৰু বাকীকেইজনে প্ৰথম ডিভিজনত উত্তীৰ্ণ হৈছে। আমাৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰীজনক ধৰি 15 জন ছাত্ৰ ছাত্ৰী বৰ্তমান কিমান? ছাত্ৰ ছাত্ৰী আমাৰ ক'ভিডৰ আগলৈকে 150 জন আছিল, কিন্তু ক'ভিড মহামাৰীয়ে আমাৰ পৰা 30 জন ছাত্ৰ ছাত্ৰী কাঢ়ি লৈ গ'ল। মৃত্যু হোৱা নাই কিন্তু তেওঁলোকৰ, মানে বেলেগ বিদ্যালয় তেওঁলোকে ইয়াৰ পৰা গুচি গ'ল। এতিয়া আমাৰ 120 জন আছে। লখিমপুৰৰ পৰা ৰাহানুদ্দিন আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।